অখবত পুনৰ সারদা কেলেংকাৰীৰ প্ৰসংগ অংকিতা দত্তলৈ চিবিআই আদালতৰ সমন অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তলৈ চিবিআই আদালতৰ সমন সারদা কেলেংকাৰী সন্দৰ্ভত চিবিআইয়ে সারদা কোম্পানীৰ গৰাকী সুদীপ্ত সেন আৰু অন্যান্য সকলৰ বিৰুদ্ধে চিবিআই পঞ্জীয়ন কৰা RC-04-S-2014 নম্বৰ গোচৰৰ ভিত্তিত চিবিআই অংকিতা দত্তক অহা 3 ছেপ্টেম্বৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে। উল্লেখযোগ্য যে প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছী নেতা প্ৰয়াত অঞ্জন দত্তৰ দুহিতা অংকিতা দত্ত সারদা কেলেংকাৰীৰ প্ৰসংগত চিবিআই আদালতে সমন জাৰি কৰাত স্বাভাৱিকতে কংগ্ৰেছীৰ মাজত সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়াৰ। উল্লেখযোগ্য যে ভুৱা বিত্তীয় প্ৰতিষ্ঠান সারদাৰ মুৰব্বী সুদীপ্ত সেনে অসমৰ একাধিক কাকতত বিনিয়োগ কৰা বুলি অভিযোগ উঠাৰ লগতে নিজাকৈ প্ৰকাশ কৰিছিল ছেভেন ছিষ্টাৰ্ছ পোষ্ট আৰু সকাল বেলা। আনহাতে প্ৰয়াত অঞ্জন দত্তই মুখ্য পৰিচালন সঞ্চালক হিচাপে কাৰ্যনিৰ্বাহ কৰা মেছাৰ্ছ অনুভূতি প্ৰিণ্টাৰ্ছ এণ্ড পাব্লিকেশ্যনৰ পৰা প্ৰকাশিত অধুনালুপ্ত আজিৰ দৈনিক বাতৰিত সারদাই বিনিয়োগ কৰা বুলি অভিযোগ উঠিছিল। সেই প্ৰসংগতে চিবিআইৰ আদালতত অঞ্জন দত্তৰ মৃত্যুৰ পাছত তেওঁৰ কন্যাক সমন জাৰি কৰা বুলি অনুমান কৰা হৈছে। অৱশ্যে 3 ছেপ্টেম্বৰত অংকিতা দত্ত চিবিআই আদালতত হাজিৰ হোৱাৰ পাছতহে সমগ্ৰ বিষয়টো স্পষ্ট হ'ব। কিন্তু অতি গুৰুত্বপূৰ্ণ বিষয় এয়ে যে দেশত শেহতীয়াকৈ বিজেপি চৰকাৰে চিবিআই আৰু ইডিক ব্যৱহাৰ কৰা বুলি অভিযোগ উত্থাপিত হৈছে। কংগ্ৰেছৰ মতে অংকিতা দত্তই শেহতীয়াকৈ চৰকাৰৰ বিৰুদ্ধে সৰব প্ৰতিবাদ কৰাৰ বাবেই তেওঁ কণ্ঠ ৰুদ্ধ কৰাৰ স্বাৰ্থতে চিবিআইক ব্যৱহাৰ কৰিছে। বিষয়টো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে AIDFAও। চিবিআই কিবা কৰিছে, নটিছ দিছে, যদি জেনুইন কিবা তাকে ঠিক আছে, কিন্তু আজিকালি বিজেপিৰ চিবিআই আৰু বিজেপিৰ ইডি বুলি কয় সেইটো বৰ দুৰ্ভাগ্যজনক। জেনুইনলিও যদি কাকবাৰ চামন দিয়ে তেতিয়াও ৰাইজে ভাবে যে বিজেপিৰ ইডি বিজেপিৰ চিবিআই। তো মই এটাই ৰিকুৱেষ্ট গভৰ্ণমেণ্টৰ, চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত যে এটলিষ্ট ইনষ্টিটিউচনখিনিৰ ইমেজটো ক্লিন কৰিবৰ কাৰণে জেনুইন কিবা থাকিলে কৰক, আপত্তি নাই, অকলে কোঅপাৰেট কৰিব। কিন্তু পলিটিকেল কৰি কৰি এনেকুৱা হৈ গৈছে যে ইডি এণ্ড চিবিআই সব বিজেপিৰ বুলি কয়, আজিকালি গভৰ্ণমেণ্টৰে কোনোৱে নকয়। কিয়নো সারদা কেলেংকাৰীৰ সৈতে জড়িত বহুজন আজি মুকলি আকাশৰ তলত। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।